ইতিমধ্যে সকলো অবগত হৈছো যে আজি দিনটোত আমি পশুপালন আৰু পশু চিকিৎসা বিভাগত 161 গৰাকী নতুন পশু চিকিৎসা বিষয়া নিয়োগ কৰিবলৈ বা নিয়োগ পত্ৰ বিতৰণ কৰিবলৈ ইয়াত সমবেত হৈছো। মীন বিভাগত 32 গৰাকী মীন উন্নয়ন বিষয়া আজি নিযুক্তি পত্ৰ লাভ কৰিব। আমাৰ হিন্দুস্তান পেপাৰ কৰ্পোৰেশ্যনত আমি প্ৰতিশ্ৰুতি দিছিলোঁ যে যিসকলে অসম চৰকাৰত কাম কৰিব বিচাৰে তেখেতসকলক আমি কাম কৰাৰ সুবিধা দিম। আজি সেই ক্ৰমৰ শেষ 13 গৰাকী বিষয়াক আজি আমি উদ্যোগ বিভাগত নিযুক্তি দিবৰ কাৰণে ইয়াত সমবেত হৈছোঁ আৰু সেই ক্ৰমৰে 4 গৰাকী অভিযন্তাক আমি জনস্বাস্থ্য কাৰিকৰী বিভাগত নিযুক্তি দিবলৈ ইয়াত আমি উপস্থিত হৈছোঁ। ইতিমধ্যে উল্লেখ কৰা হৈছে যে আমাৰ চৰকাৰে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীক 1 লাখ চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে। এই পৰ্যন্ত আমি 41,920 গৰাকী প্ৰাৰ্থীক নিযুক্তি দিবলৈ আমি সক্ষম হৈছোঁ আৰু সকলো ঠিকে থাকে থাকিলে মে মাহৰ ভিতৰত আমি 1 লাখ নিযুক্তিৰ অধিকাংশ নিযুক্তি আমি সমাপনৰ দিশত আগবাঢ়িছোঁ। ইতিমধ্যে অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চৰকাৰী চাকৰি প্ৰায় 26,000 পদৰ নিযুক্তিৰ প্ৰায় প্ৰক্ৰিয়াসমূহ সম্পূৰ্ণ হৈছে। আমি শেষ পৰ্যায়ত আহি উপৱিষ্ট হৈছোঁ। বন বিভাগ, আৰক্ষী বিভাগ, স্বাস্থ্য বিভাগ আৰু শিক্ষা বিভাগতো প্ৰায় 20,000 নিযুক্তিৰ প্ৰক্ৰিয়া আজিৰ দিনটোত চলি আছে আৰু এই গোটেইসমূহ নিযুক্তি প্ৰক্ৰিয়া আমি মে মাহৰ 10 তাৰিখৰ ভিতৰত শেষ কৰাৰ বাবে আমি দ্ৰুতগতিত আগবাঢ়িছোঁ আৰু আমি বিশ্বাস কৰোঁ যে 1 লাখ নিযুক্তিৰ প্ৰায় সিংহভাগ নিযুক্তি আমি 10 মেৰ ভিতৰত আমি সমাপ্ত কৰিব পাৰিম। ইতিমধ্যে সকলো অৱগত হৈছোঁ যে আজিৰ দিনটোত আমি পশুপালন আৰু পশু চিকিৎসা বিভাগত 161 গৰাকী নতুন পশু চিকিৎসা বিষয়া নিয়োগ কৰিবলৈ বা নিয়োগ পত্ৰ বিতৰণ কৰিবলৈ ইয়াত সমবেত হৈছোঁ। মীন বিভাগত 32 গৰাকী মীন উন্নয়ন বিষয়া আজি নিযুক্তি পত্ৰ লাভ কৰিব। আমাৰ হিন্দুস্তান পেপাৰ কৰ্পোৰেশ্যনত আমি প্ৰতিশ্ৰুতি দিছিলোঁ যে যিসকলে অসম চৰকাৰত কাম কৰিব বিচাৰে তেখেতসকলক আমি কাম কৰাৰ সুবিধা দিম। আজি সেই ক্ৰমৰ শেষ 13 গৰাকী বিষয়াক আজি আমি উদ্যোগ বিভাগত নিযুক্তি দিবৰ কাৰণে ইয়াত সমবেত হৈছোঁ আৰু সেই ক্ৰমৰে 4 গৰাকী অভিযন্তাক আমি জনস্বাস্থ্য কাৰিকৰী বিভাগত নিযুক্তি দিবলৈ ইয়াত আমি উপস্থিত হৈছোঁ। ইতিমধ্যে উল্লেখ কৰা হৈছে যে আমাৰ চৰকাৰে ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীক 1 লাখ চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে। এই পৰ্যন্ত আমি 41,920 গৰাকী প্ৰাৰ্থীক নিযুক্তি দিবলৈ আমি সক্ষম হৈছোঁ আৰু সকলো ঠিকে থাকে থাকিলে মে মাহৰ ভিতৰত আমি 1 লাখ নিযুক্তিৰ অধিকাংশ নিযুক্তি আমি সমাপনৰ দিশত আগবাঢ়িছোঁ। ইতিমধ্যে অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চৰকাৰী চাকৰি প্ৰায় 26,000 পদৰ নিযুক্তিৰ প্ৰায় প্ৰক্ৰিয়াসমূহ সম্পূৰ্ণ হৈছে। আমি শেষ পৰ্যায়ত আহি উপৱিষ্ট হৈছোঁ।
বন বিভাগ আৰক্ষী বিভাগ স্বাস্থ্য বিভাগ আৰু শিক্ষা বিভাগত প্ৰায় 20,000 নিযুক্তিৰ প্ৰক্ৰিয়া আজিৰ দিনটোত চলি আছে আৰু এই গোটেইসমূহ নিযুক্তি প্ৰক্ৰিয়া আমি মে মাহৰ 10 তাৰিখৰ ভিতৰত শেষ কৰাৰ বাবে আমি দ্ৰুতগতিত আগবাঢ়িছোঁ আৰু আমি বিশ্বাস কৰোঁ যে 1,00,000 নিযুক্তিৰ প্ৰায় সিংহভাগ নিযুক্তি আমি 10 মেৰ ভিতৰত আমি সমাপ্ত কৰিব পাৰিম।